এক চাঞ্চলিকৰ ঘটনা। বিয়াৰ মাত্ৰ ছমাহৰ পিছতেই তেলদীপুৰ আৱাসগৃহত উদ্ধাৰ বিশ্বজিতৰ মৃতদেহ। বিয়াৰ ছমাহ পিছতেই তেলদীপু এটাৰ আৱাসগৃহত এজন যুৱকে আত্মহননৰ পথ বাছি লোৱাৰ ঘটনাই তীব্ৰ চাঞ্চলকৰ সৃষ্টি কৰিছে তিনিচুকীয়া জিলাৰ মাকুমত। শুক্ৰবাৰে পুৱা এই করুণ ঘটনা সংঘটিত হয় মাকুমচুত হাপাজানৰ NRL তেলদীপুত। আৰক্ষীয়ে জানিবলৈ দিয়া মতে তেলদীপুটোত কৰ্মৰত বিশ্বজিৎ ফুকন নামৰ যুৱকজনক শুক্ৰবাৰে পুৱা তেলদীপুটোৰ এটা আৱাস স্থানত মৃত অৱস্থাত উদ্ধাৰ কৰে আৰক্ষীয়ে। তিনিচুকীয়াৰ কচুজান গাঁৱৰ যুৱকজনে মাত্ৰ ছমাহ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল, কিন্তু যুৱকজনে কি কাৰণে চিপজুৰি লৈ আত্মহননৰ দৰে পথ বাছি ল'লে সেয়া এতিয়াও ৰহস্য আৱৰ্তন। আৰক্ষীয়ে যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে বৰ্তমান প্ৰেৰণ কৰিছে, কিন্তু যুৱকজনে কি কাৰণে চিপজুৰি লৈ আত্মহননৰ দৰে পথ বাছি ল'লে সেয়াও এতিয়া ৰহস্যৰ আৱৰ্তন।